ডিসেম্বর রাতে মানে 5 মান বজাত মই সাজি বেগমৰ দোকানলৈ গৈছিলোঁ তাত তেওঁ কন্ট্রোলৰ দোকান তাত তেওঁ লগত মই অলপ দেৰি বহিল বহাৰ পাছত ফয়েদ রহমান নামৰ মানুহজন আহি দোকানৰ ব্ৰাঞ্চত জিকে আছে আৰু মই মানে সাজি বেগমৰ বুৱাইকৰ লগত ভাত বনাবলৈ ভিতৰলৈ সোমাই গ'লোঁ সোমাই যোৱাৰ পিছত ছোৱালীজনী সাজি বেগমৰ লগত ৰৈ গ'ল আৰু তাৰপৰা এই ফয়েদ রহমানে মানে সৰু ছোৱালী বুলি কোচত বহুৱাই ল'ল বহুৱাই লৈ পেলাই কি কৰিলে কি মিলিলে মই ইমানখিনি নাজানো মইতো ভাত বনাবলৈ ভিতৰলৈ সোমাই গ'লোঁ তাৰপিছত আধা ঘণ্টামানৰ পাছত মানে ছোৱালীজনী মোৰ ছোৱালীজনী আৰু সাজি বেগম ভিতৰলৈ গৈছে আৰু দোকান বন্ধ কৰি তাৰপিছত ছোৱালীজনীয়ে মানে মোক গৈ পেলাই কৈছিল কোৱাৰ পাছত তাই বাথৰুমলৈ যাম বুলি ক'লে মই লৈ গ'লোঁ লৈ যোৱাৰ পিছত এতিয়া ছোৱালীজনী মানে খাৰা হ'ব নোৱাৰিছে জ্বলিছে পৰিছে বুলি কৈ কান্দিছে তাৰপিছত তেতিয়া মানে আমি চাইছোঁ চাই পেলাই লগালগ তেল চেল ঢালি দিছোঁ সাজি বেগম মোৰ লগত আছে তেওঁ বোৱাৰীকে সেইটি তাৰপিছত সেইখিনি হৈ গ'ল হৈ যোৱাৰ পিছত মই মনে মনে থাকিলোঁ ৰাতিপুৱা হ'ল সেই মানুহজনী আকৌ মোৰ ঘৰলৈ মানে আকৌ আহিছে 9টা 10টামান বজাত আকৌ আহিছে আহি পেলাই মোক তেওঁ ওচৰত মাতি বহিবলৈ কৈছে মই নাযাওঁ বুলি ক'লত মোক মানে ওল্টা পোল্টা কৈছে ৰাতি আমুকলৈ মানে ৰাতি কেলৈ গৈছিলে আমুক আমুক কৈছে আৰু কোৱাৰ পিছত মই মানে ক'লোঁ আৰু মই সাজি বেগমৰ ফালে কেলৈ যাওঁ সেই কথাটো ক'লোঁ কোৱাৰ পিছত মানে মোৰ ল'ৰাটোৱে তেওঁক সুধিবলৈ গ'ল মই কোৱা নাছিলোঁ ল'ৰাটোক বেলেগ কোনোবাই গাঁৱৰ মানুহে কৈ দিলে কৈ দিয়াৰ পিছত ল'ৰাটোৱে সুধিবলৈ গ'ল মানে সেই মানুহজনক ফয়েদ ৰহমানে সুধিবলৈ যাওঁতে ল'ৰাটো ধৰি বান্ধি ফুটে সুধিবলৈ গ'ল মানে আমাৰ ভনীৰ লগত কি কৰিলে আপুনি এনেকৈ ক'বলৈ যাওঁতে মানে এই গোটেই পৰিয়ালটো মিলি পেলাই ল'ৰাটোক বান্ধি ল'লে গছত বান্ধি লৈ পেলাই খুনীয়া কৰি পেলালে এদিন এই সংক্ৰান্তত মৰাণহাট আৰক্ষীক আপোনালোকে এফ আই আৰ দিছিলে নে দিছিল তাৰপিছত কি হ'লগৈ দিয়াৰ পাছত মই দিনত দি পেলাই মই ঘৰ ঘূৰি গ'লোঁ ৰাতি গাঁৱৰ মানুহখিনি আহি মোক মানে 12টামান বজাত ৰাতিলৈকে মোক একেটা কথাকৈ কৈ আছে কেছ উঠাই আন কেছ উঠাই আন কৈ আছে কৈছে টকা 10,000 দিম আৰু ল'ৰাটোক আমি ট্ৰিটমেণ্ট কৰিম তো মই তেতিয়া ক'লোঁ মই এতিয়া একো কথা নাপাতোঁ 12টা বাজি গ'ল আপোনালোকে যাওক মই যি পাতিম ৰাতিপুৱা থানাত গৈ পাতিমগৈ ৰাতিপুৱা 8টা বজাত মোক মানে ছোৱালীজনী সোণাৰী লৈ যাম বুলি ক'লে আগদিনাখন ডক্টৰৰ ট্ৰিটমেণ্ট চৰকাৰী হস্পিটেলত দেখালে দেখাই কি পালে কি নাপালে পিছদিনাখন সোণাৰী লৈ যাম ক'লে তো মোক 8টা বজাত পোৱাকৈ ইয়াত মাতিলে কিন্তু 8টা বজাত পোৱাকৈ তেওঁলোকে মোক আহিব নিদিলে বেৰাণ্ডাত মানে আগুৰি ধৰি আছে তাৰপিছত মই তেওঁলোকক তাতে 9:30 বজাত মই ঘৰৰ পৰা ওলাই আহি থানা পালোঁহি মোৰ পাছে পাছে তেওঁলোকো পালেহি পাই পেলাই 20,000 দিম 30,000 দিম কৈ পেলাই কেছ উঠাই লওঁ নহ'লে তাৰপৰা উফৰাই দিম তোক এনেকৈ কৈছে আপুনি কি ভাবে এই সংক্ৰান্তত মৰাণহাট আৰক্ষীয়ে পইচা পাতি লৈ কেছটো মিলা মিছা কৰি দিলে নেকি মোক মোক বাধ্য কৰাই দিলে মানে কেছ উঠাই দিবলৈ মাৰি উফৰাই দিম বুলি কৈছে তাৰপৰা ল'ৰাক মাৰি পেলাম কৈছে মই মানে বাধ্য হৈ নিজে কেছ উঠাই দিয়াৰ নিচিনা হ'ব মই কাগজত চহী কৰি দিলোঁ কৈছে এতিয়া তুমি কি কষ্ট পাই আছা যোৱা ইংৰাজী 31 ডিচেম্বৰ তাৰিখে খুমটাইৰ মামণি বেগমে 31 ডিচেম্বৰ দিনা খুমটাই এগৰাকী 7 বছৰীয়া ছোৱালীক উক্ত গাঁৱৰ এজন ব্যক্তিয়ে ধৰ্ষণ কৰাৰ তেখেতসকলে এখন কাগজ মৰাণ থানাত দিছিলে আৰু সেই মৰাণ থানাত সেই কাগজখন দিয়াৰ পিছত 7 বছৰীয়া ছোৱালীজনীৰ ককায়েকে বিষয়টো গম পাই ধৰ্ষণকাৰী যিজন ব্যক্তিয়ে ধৰ্ষণ কৰিছিলে সেই ধৰ্ষণকাৰীৰ ওচৰত সোধপোছ কৰিব যোৱাত তেখেতক দলবদ্ধভাৱে বান্ধি মাৰপিট কৰিছে আৰু মৰাণ থানাত যিখন মৰাণহাট থানাত যিখন কাগজ তেওঁলোকে দিলে সেই কাগজখন খুমটাইৰ কিছুমান আপোনাৰ গাঁওৰক্ষী বাহিনীৰ ব্যক্তিৰ লগত লৈ আহি যি ধৰ্ষণ কৰা কাৰ্য এই কাৰ্যক সম্পূৰ্ণভাৱে লুকুৱাই দি এখন মাৰপিটৰ নিচিনা এখন নাটকীয় কাগজ বনালে আৰু বনাই এই মানুহগৰাকীক কেছখন উঠাবৰ বাবে ৰাতিপুৱা গধূলি প্ৰেছাৰ দিয়াত তেখেতে বাধ্যত
এই কেসখন উঠাই দিলে অবহেকত তেখেতে আমাৰ মৰাণৰ যিমান দল সংগঠন আছে সকলোকে আমাক জনালে আৰু জনোৱাৰ পিছত আজি আমি তেখেতক লৈ পুনৰ মৰাণ থানালৈ আহিছোঁ। আমি প্ৰশাসনক অনুৰোধ জনাইছোঁ, আমি প্ৰশাসনক সকীয়া দিব বিচাৰিছোঁ এই ধৰ্ষণকাৰী এই নৰপিশাচটোক যাতে 24 ঘণ্টাৰ ভিতৰত গ্ৰেপ্তাৰ কৰে। যদি 24 ঘণ্টাৰ পিছত তেখেতক গ্ৰেপ্তাৰ কৰিব নোৱাৰে অনাগত দিনত কিন্তু আমি জংগী আন্দোলনৰ কাৰ্যসূচী ল'বলৈ বাধ্য হ'ম। বজাত মোৰ মায়ে আৰু ভণ্টি ওচৰৰ দোকান এখনলৈ গৈছিলে, তেনেকুৱাত সেই দোকানখনত সেইজন ব্যক্তিও আছিলে। তেওঁ মায়ে আৰু ভণ্টিখন মায়ে আৰু তেওঁ দোকানৰ মানুহজনী ভাত বনাবলৈ ঘৰলৈ সোমাই অহাত সেই মানুহজনে ভণ্টিৰ লগত সেই কামখিনি কৰিলে আৰু ৰাতি মায়ে অহাত তেনেকৈ থাকিলে। ৰাতিপুৱা যেতিয়া মই কথাটো ঘৰত মোক কোৱা নাছিলে, বেলেগ এজন মানুহে ক'লে, মই সুধিবলৈ যাওঁতে মোৰ ওপৰত মাৰপিট কৰিলে। তেওঁ আৰু তেওঁৰ ঘৰৰ ওচৰৰ 5 জন মানুহ তেওঁৰ ভায়েক মিলি কিনে মোৰ ওপৰত মাৰপিট কৰিলে। তাৰপিছত মৰাণহাট থানাত কেছ দিয়া হ'ল নাই? থানাত কেছ দিয়া হৈছিলে। তেওঁ থানাত কেছ দিয়াৰ পিছত যেতিয়া মায়েহঁত ঘৰলৈ গ'ল তেতিয়া সিহঁতি আহি কিনে ঘৰত হেৰি কৰিলে যে কেছটো উঠাবলৈ বাধ্য কৰালে, নহ'লে তাৰপৰা আমাক উঠাই পঠিয়াব, মাৰিব, মোক ৰাস্তাই পদূলিয়ে মাৰপিট কৰিব, এইবিলাক কৈছে। সেইকাৰণে উপায় নাপায় মায়ে আহি কেছটো উঠাই ল'লে। এতিয়া আকৌ কেলৈ আহিছে আজি থানাত? এতিয়া কেছটো মোক চিকিৎসা কৰাবলৈ মায়ে হেৰি কৰাইছিলে, কেছটো উঠাই লোৱাৰ পিছত কিন্তু চিকিৎসা আজিলৈকে কৰোৱাই নাই। ভণ্টিৰ কাৰণে কি বিচাৰা তুমি? ভণ্টিৰ কাৰণে মই উচিত ন্যায় বিচাৰোঁ।